প্ৰতিম ভূঞা, পৰ্যটন ক্ষেত্ৰত বা পৰ্যটন কৰিবলৈ আপুনি হংকঙলৈ যাব বিচাৰে নেকি? তেন্তে আপোনাৰ বাবেও আছে এটা ভাল খবৰ। কি আছে চাওক আহক এই বিশেষ প্ৰতিবেদনত। 5 লাখ লোকে বিনামূলীয়াকৈ যাব পাৰিব হংকঙলৈ। ব্ৰেকিং নিউজ এই মুহূৰ্তত। ভ্ৰমণবিলাসী লোকৰ বাবে এটা ভাল খবৰ। পাঁচ লাখ বিনামূলীয়া বিমান টিকট পৰ্যটকক আগবঢ়াব হংকং বিমানবন্দৰ কৰ্তৃপক্ষই। এটা গুৰুত্বপূৰ্ণ খবৰ, ইয়াৰ বাবে 2,100 কোটি টকা খৰচ কৰিব বিমানবন্দৰ কৰ্তৃপক্ষই। কোভিডৰ ত্ৰাসৰ পূৰ্বে প্ৰতি বছৰে প্ৰায় 50 মিলিয়ন লোক গৈছিল হংকং ভ্ৰমণ কৰিবলৈ। আৰু কিন্তু যোৱা 2 বছৰে কোভিডৰ বাবে হ্ৰাস পাইছিল পৰ্যটকৰ সংখ্যা। হংকং চৰকাৰৰ এটা বিশেষ ঘোষণা, বৃহৎ পৰিমাণৰ লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছিল বিমান সেৱাসমূহ। আৰু এতিয়া বিনা খৰচতে আপুনি হংকঙলৈ যাব পাৰিব। বৃহৎ পৰিমাণৰ লোকচানৰ সন্মুখীন হৈছিল কিন্তু হংকঙৰ পৰ্যটন ক্ষেত্ৰক পুনৰ উদ্ধাৰৰ কাৰণে গ্ৰহণ কৰা হৈছে এই বিশেষ পদক্ষেপ। বিনামূলীয়া টিকটৰ বাবে শীঘ্ৰে আপুনি আবেদন কৰিব পাৰিব। আৰু আপুনিও যদি হংকঙলৈ যাব ইচ্ছা কৰে তেন্তে বিনামূলীয়া টিকেটৰ বাবে আপুনিও আবেদন আগবঢ়াব পাৰিব। 2023ত উপলব্ধ হ'ব 5 লাখ বিনামূলীয়া টিকট। এটা গুৰুত্বপূৰ্ণ খবৰ, 5 লাখ লোকে বিনামূলীয়াকৈ যাব পাৰিব হংকঙলৈ। আৰু ভ্ৰমণবিলাসী লোকৰ বাবে এটা ভাল খবৰ, যিহেতু 5 লাখ বিনামূলীয়া টিকট পৰ্যটকক আগবঢ়াব এইবাৰ হংকং বিমান কৰ্তৃপক্ষই। বিমানবন্দৰ কৰ্তৃপক্ষই আগবঢ়াব বিনামূলীয়া টিকট আৰু ইয়াৰ বাবে 2,100 কোটি টকা খৰচ কৰিছে বিমানবন্দৰ কৰ্তৃপক্ষই। যিহেতু কোভিডৰ ত্ৰাসৰ পূৰ্বে প্ৰতি বছৰে 50 মিলিয়ন লোক গৈছিল হংকং ভ্ৰমণ কৰিবলৈ, কিন্তু কোভিডৰ ত্ৰাসত 2 বছৰতকৈ কোভিডৰ বাবে হ্ৰাস পাইছে পৰ্যটকৰ সংখ্যা। আৰু এতিয়া বৃহৎ লোকচানৰ সন্মুখীন হৈছে কৰ্তৃপক্ষ। আৰু এইবাবেই এই হঠকেৰে সিদ্ধান্ত গ্ৰহণ কৰিছে হংকং বিমানবন্দৰ কৰ্তৃপক্ষই। আৰু 2023ৰ পৰাই আপুনি বিনামূলীয়াভাৱে যাব পাৰিব হংকঙলৈ আৰু হংকং পৰ্যটন ক্ষেত্ৰ আপুনি উপভোগ কৰিব পাৰিব। আৰু 2023চনত উপলব্ধ হ'ব প্ৰায় 5 লাখ বিনামূলীয়া টিকেট। আৰু বিনামূলীয়া টিকটৰ বাবে শীঘ্ৰে আপুনি আবেদন কৰিব পাৰিব। পুনৰবাৰ জনাইছোঁ, 2023চনত উপলব্ধ হ'ব 5 লাখ বিনামূলীয়া টিকট। আৰু যোৱা 2 বছৰে যিহেতু কোভিডৰ ত্ৰাসৰ বাবে বহু লোকচানৰ সন্মুখীন হৈছিল আৰু তাৰ বাবেই এতিয়া এই পদক্ষেপ গ্ৰহণ কৰিছে হংকং বিমানবন্দৰ কৰ্তৃপক্ষই। এটা উল্লেখ কৰিব লাগিব যিহেতু ভ্ৰমণবিলাসী লোকৰ বাবে এটা ভাল খবৰ।